জানিও করব জানা কৃষ্ণ রস চরিত্র আদপরে অনপূর্ণ নাহি কে লোভিয়া জন্ম যিটো ব্ৰহ্মাৰ বাঞ্ছিত জানি যত্নে কৰা পান কৃষ্ণ পথামৃত শনি কৰি ৰবিলম বট কাৰ্য নাই চিন্তামণি জন্ম হেৰা হাতত হেৰাই নাহি চেতন কাল অজগরে গিলে ধন জন জিও ন যায় বেকোয়ে কটিলে যত দেখা পুত্র হবে অকারণ সাহি মাত্র থাকে কালে ধরে তীক্ষ্ণ বিষয় ভয়ে ভয়ে দিলে কৰি যমৰ কিংকৰে ধৰি নিবে যম যমৰ মূৰ্তিক দেখি হৰাই বেছে দুৰ্ঘুৰণকে পেলাই ভুঞ্জাই বেজাতনা হে নজানি কৃষ্ণ ঋত্র কৰা সাৰ তেবেহে তৰিবা ঘূৰো বিচাৰি শাস্ত্ৰত পাইবা এহিহে যুগুতি কৃষ্ণৰ নামে সাধে রা